তো বনু গল ফাইনেলি মোৰ চাইকেলখনৰ এমাহ হৈ গ'ল, আৰু গতিকে যিহেতু মই এতিয়া চাৰ্ভিচিং কৰিব লাগিব, আজি সেইকাৰণে চাৰ্ভিচিং কৰি আনিলোঁ চাইকেলখন পেডেলৰ পৰা। কিন্তু কৰোঁতে ভিডিঅ' কৰা নাছিলোঁ কাৰণ মই অকলে গৈছিলোঁ, মোবাইল নিয়া নাছিলোঁ, আৰু দুটামান গ্ৰাফিক্স লগালোঁ চাইকেলখন অলপ ধুনীয়া লাগিবলৈ। গ্ৰাফিক্সটো বাৰু ময়ো নিজেও লগাই লগাম মানে এতিয়া, আৰু কম্পিউটাৰত কেইটামান লিখাকেইটাও লগালোঁ, আৰু আপোনালোককো দেখুৱাওঁ বুলি ভাবিছোঁ কি কি লগালোঁ। হাই ফ্ৰেণ্ডছৰ তৰপে দেখা গ'ল, মোৰ নাম মাষ্টাৰ আশংকা, আপোনালোকে চাই আছে মাষ্টাৰ আৰ এছ ব্লগ। ল'বলৈ এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, যিহেতু চাইকেলখন চাৰ্ভিচিং কৰিবলৈ নিছিলোঁ, আৰু কি কি লগালোঁ এতিয়া কৈ দিম। মোৰ শ্বৰ্ট ষ্টেমৰ এই স্পেচাৰ লগালোঁ দুটা, এইটো দেখিছে ৰেলি স্পেচাৰ হয়, ৰ'ব, এইটো দেখিছে ৰেলি পুৰা অৰিজিনেল। আৰু এটা বিল লগালোঁ, এইটো বিল দেখিছে 100 টকা পৰিছে, পুৰা মজা। আৰু এইটো দেখিছে পুৰা মোৰ ইনষ্টাগ্ৰাম, আপোনালোকেও ফ'ল' কৰি দিব যদি ফ'ল' কৰি দিয়া নাই। এইটোত পৰিলে 100 টকা। আৰু এইফালে এনেকৈ লগাই আছোঁ ৰিফ্লেক্টৰ, এতিয়া মই লগাম, ভাবিলোঁ ভিডিঅ' বনাই দিওঁ আপোনালোকৰ কাৰণে। তো এইবোৰ দেখিছে, এতিয়া ইয়াত লগাম, তো আপোনালোকে চাওক। বন্ধুসকল, এইটো হৈছে মোৰ চাইকেলখনৰ ফাইনেল লুক, মই ৰিফ্লেক্টৰ লগোৱাৰ পিছত। আৰু কেনেকুৱা লাগিছে চাওক, দুইফালে লগাই দিলোঁ, দেখিছে, আৰু এইফালে পৰাও দেখুৱাই দিছোঁ, চাওক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু চাইকেলখনৰ সৈতে মিলিছে নে নাই এইবিলাক দেখিছে, যদি আপোনালোকক এবাৰ চলাই দেখুৱাই দিওঁ। আছিল ভিডিঅ', আৰু বেছি নেদেখালৰ দেখুৱাবলৈ একো নাইও, আৰু যদি পাৰোঁ কিবা মডিফিকেশ্যন কৰিলে আপোনালোকক দেখুৱাই থাকিম এটাটো থাকে। আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু যি কি ক'বলৈ আছে কৰি দিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ৱেইট কৰিব মোৰ নেক্সট ভিডিঅ'লৈ, গতিকে আজিলৈ বাই বাই।